আবাহনৰ মঞ্চত প্ৰস্তুতিৰ হুংকাৰ সংশোধিত নাগৰিকত্ব আইনক লৈ সৰ্বত্ৰে প্ৰতিবাদ অব্যাহত থকাৰ সময়তে চেঙা মহোৎসৱত অংশগ্ৰহণ কৰি আবাহন থিয়েটাৰৰ নাট প্ৰদৰ্শনৰ মাজতে আহিবলগীয়া নতুন অসমীয়া বোলছবি ৰাজকুমাৰীৰ কথাও ক'লে প্ৰস্তুতি কৰাশৰে। মে মাহৰ পৰা ছবিখনৰ শ্বুটিং হ'ব বুলিও ব্যক্ত কৰাৰ লগতে এক ব্যতিক্ৰমী চিন্তাৰ উৎকৃষ্ট ফচল হ'ব বুলিও মন্তব্য প্ৰকাশ কৰিছে প্ৰস্তুতি পৰাশৰে। বিহুৰ সময়তে, মাঘৰ বিহুৰ সময়তে এটা নতুন বাৰ্তা মই দিছোঁ ৰাজকুমাৰী, আৰু এখনো অতি সুন্দৰ ছবি হ'ব বুলি আমি আশা কৰিছোঁ, কাৰণ পাৰিবাৰিক এখন ছবি, অসমীয়া দৰ্শকে যি ধৰণৰ ছবি চাব বিচাৰে তেনেকুৱা ধৰণৰ এখন ছবি, টেকনিকেলি সকলো দিশৰ পৰা উন্নত মানদণ্ডৰ এখন ছবি হ'ব, বাজেটো ভাল ছবিখনৰ, আৰু অভিজিৎ ভট্টই চিত্ৰনাট্য লিখিছে। মে মাহৰ পৰা ছবিখনৰ শ্বুটিং হ'ব বুলিও ব্যক্ত কৰাৰ লগতে এক ব্যতিক্ৰমী চিন্তাৰ উৎকৃষ্ট ফচল হ'ব বুলিও মন্তব্য প্ৰকাশ কৰিছে। মই ডাইৰেকশ্যন কৰিম, উৎপল দাস আছে, ৰিম্পী আছে, অৰুণ দাস, অৰুণনাথ আছে, আৰু লগতে নপুনিয়াৰ বহুত শিল্পী আছে, আৰু যিহেতু পাৰিবাৰিক কাহিনী এটা, মই ভাবোঁ দৰ্শকে চাই খুব ভাল পাব, আৰু অহা মে মাহত আমি শ্বুটিং কৰিম, 2021ৰ চাগে সময়ত আমি ৰিলিজ কৰিম বুলি আশা কৰিছোঁ দৰ্শক। আৰু লগতে আবাহনৰ মঞ্চত ৰূপকুঁৱৰৰ সৃষ্টিৰাজি পৰিৱেশন কৰি অহা নাট্যবৰ্ষত আবাহন থিয়েটাৰে নৃত্য নাটিকা হিচাপে ৰূপকুঁৱৰৰ কাৰেঙৰ লিগিৰি আগবঢ়াব বুলিও প্ৰযোজিকা প্ৰস্তুতি পৰাশৰে ঘোষণা কৰে। ব্যুৰো ৰিপৰ্ট, টাইম 8।